মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি সমাজ বিজ্ঞানৰ অষ্টম শ্ৰেণীৰ পাঠ নম্বৰ 3ৰ বসতি চেপ্টাৰটো আলোচনা কৰিম। পাঠ নম্বৰ 3, এই পাঠটোৰ নাম হৈছে বসতি। আহাচোন, এই পাঠটোত কি আছে আমি ভালদৰে চাই লওঁ। আদিম যুগত মানুহৰ কোনো স্থায়ী বাসস্থান নাছিল, সেয়ে মানুহে অঘৰি জীৱন যাপন কৰিছিল। খাদ্যৰ সন্ধানত মানুহে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিবলগীয়া হৈছিল। পৰ্বতৰ গুহা, ডাঙৰ গছ গছনি আদিক আশ্ৰয়স্থল হিচাপে ব্যৱহাৰ কৰিছিল। ফলত মানুহে নিৰাপত্তাহীনতাত ভুগিছিল। মানুহে কৃষি কাৰ্য আৰম্ভ হোৱাৰ লগে লগে একে ঠাইতে স্থায়ীভাৱে বসবাস কৰিবলৈ আৰম্ভ কৰিছিল। ইয়াতে এই বসতিৰ এখন ছবি দিয়া আছে। ছবিত দেখুওৱাৰ দৰে এটা অঞ্চলত বসতি গঢ়ি উঠিবলৈ হ'লে তাত কিছুমান সা সুবিধা থাকিব লাগিব। উৎপাদনক্ষম মাটি, জলাশয়, ঘাঁহনি, বননি আদিৰ সুবিধা থকা ঠাইতহে কি কৰে, মানুহে বসতি কৰে। ৰ'দ, বতাহ, বৰষুণ আৰু বিভিন্ন বন্যপ্ৰাণীৰ পৰা ৰক্ষা পাবৰ নিমিত্তে মানুহে ঘৰ সাজি বাস কৰাৰ প্ৰয়োজনীয়তা অনুভৱ কৰে। প্ৰথমতে কৃষিক্ষেত্ৰৰ ওচৰে পাজৰে পোৱা সহজলভ্য সা সঁজুলিৰে বাসগৃহ সাজি উলিয়াইছিল। এনেকৈয়ে মানুহে একোখন ঠাইত ঘৰ সাজি স্থায়ীভাৱে বসতি কৰিবলৈ লৈ চুবুৰীৰ সৃষ্টি কৰে। কালক্ৰমত জনসংখ্যা বাঢ়ি অহাৰ ফলত চুবুৰীৰ পৰা প্ৰসাৰতা লাভ কৰি একোখন গাঁৱৰ সৃষ্টি হয়। বসতিয়ে সাধাৰণতে মানুহৰ স্থায়ীভাৱে বসবাস কৰা কাৰ্যকহে সূচায়। বসতি ঘাইকৈ দুই প্ৰকাৰৰ, গ্ৰাম্য বা গাঁৱলীয়া বসতি আৰু নগৰীয়া বা পৌৰ বসতি। গ্ৰাম্য বা গাঁৱলীয়া বসতিক ইংৰাজীত ৰুৰেল ছেটেলমেণ্ট বুলি কোৱা হয় আৰু নগৰীয়া বা পৌৰ বসতিক আৰ্বান ছেটেলমেণ্ট বুলি কোৱা হয়। ইয়াতে গ্ৰাম্য আৰু নগৰীয়া অঞ্চলৰ দুটা ছবি দিয়া আছে। এই ছবি দুটাত তোমালোকে ভালদৰে চাই বুজি ল'বাচোন, লগতে মনত ৰাখিবা যে গ্ৰাম্য বসতিৰ পৰাই কালক্ৰমত নগৰীয়া বসতিৰ সৃষ্টি হয়। ক্ৰিয়াকলাপ, ইয়াতে দুটা প্ৰশ্ন দিয়া আছে। আমি ওপৰত পঢ়ি অহা কথাখিনিৰ পৰা তোমালোকে এই প্ৰশ্ন দুটাৰ নিশ্চয় উত্তৰ কৰিব পাৰিবা। গ্ৰাম্য বসতি, এতিয়া আহাচোন গাঁও অঞ্চলত কেনেকৈ বসতি কৰে তাৰ বিষয়ে আমি কিছু কথা জানো। গ্ৰাম্য বসতিৰ ক্ষেত্ৰত পানীৰ সমানেই দৰকাৰী হৈছে মাটি। সাধাৰণতে নদীৰ পাৰত সাৰুৱা মাটি থকাৰ কাৰণেই মানুহে তেনে ঠাইত গাঁও গঢ়ি তোলে। কৃষিয়েই গ্ৰাম্য বসতিৰ মূল ভিত্তি। পানী আৰু মাটিৰ প্ৰয়োজন পূৰ হোৱাৰ পাছত বসতি স্থাপনৰ বাবে ঔষ ঠাইৰ আৱশ্যক হয়, কিয়নো ঔষ ঠাইত বসতি স্থাপন কৰিলে বানপানী আৰু সেমেকা পৰিৱেশৰ পৰা হাত সাৰি থাকিব পাৰি। ওচৰতে গৃহ নিৰ্মাণৰ সামগ্ৰী যেনে বাঁহ, কাঠ, খেৰ, বালি, শিল আদি সংগ্ৰহ কৰাৰ সুবিধা থাকিলে বসতি স্থাপন সহজসাধ্য হয়। গ্ৰাম্য বসতিৰ প্ৰকাৰ, আমি এতিয়া গ্ৰাম্য বসতিৰ প্ৰকাৰৰ বিষয়ে শিকি ল'ম। আহাচোন, পৃথিৱীৰ উপৰিভাগত মানুহৰ বসতি সকলোতে একেধৰণৰ নহয়। যিবিলাক ঠাইত মাটি সাৰুৱা আৰু পানীৰ সা সুবিধা আছে সেইবিলাকত বেছি বসতি থাকে, আৰু যিবিলাকত সুবিধা নাথাকে সেইবিলাকত বসতি কম হয়। কোনো কোনো অঞ্চলত আকৌ বিভিন্ন
সা সুবিধা থকার কারণে মানুষের বহতি একে ঠাইতে থুপ খাই থাকে। এনে ধরনের থুপ খাই থাকা বহতি কেন্দ্রীভূত বহতি বোলে নিউক্লিয়েটেড সেটেলমেন্ট। ইয়াতে কেন্দ্রীভূত বহতির ছবি এখন দিয়া আছে, চাই লবা দেই। আর এখন আছে পাতল বহতির ছবি। সাধারণতে পাহাড়িয়া এলাকাত নানা ধরনের অসুবিধা থাকা বাবে বহতি পাতল হয়। অবশ্যই কিছু সমতল ঠাইত প্রতিকূল জলবায়ু, অসারুয়া মাটি আর যাতায়াতের অসুবিধার বাবে বহতি পাতল বা সিঁচরিত ধরনের হব পারে ডিসপার্ট সেটেলমেন্ট। তোমালকে জনবহতি ধরনের ফালে লক্ষ্য করিলে দেখিবা যে কিছু বহতি বাট পথর কাষে কাষে দীঘলীয়াক বিস্তারিত হয়ে থাকে। এনে বহতিক রৈখিক বহতি বলে কোয়া হয়, লিনিয়ার সেটেলমেন্ট। দুই তিনটা পথর সংযোগ ঘটিলে এনে বাট পথক আশ্রয় করে বিশেষ তরারূপী বহতি গড় উঠিব পারে, স্টার রিটার্ন অফ সেটেলমেন্ট। এনে বহতিয়াই কালক্রমত নগরীয়া বহতির পরিণত হয়। ঠিক তেনেদরে গাঁত থাকা কৃষিক্ষেত্র কেন্দ্র করেও একে ধরনের বহতির সৃষ্টি হওয়া দেখা যায়। এনে ধরনের বহতিক বর্গক্ষেত্রকার বহতি বলে কোয়া হয়, স্কুয়ার প্যাটার্ন অফ সেটেলমেন্ট। ইয়াতে রৈখিক বহতির ছবি দিয়া আছে, তরারূপী বহতির ছবি দিয়া আছে, আর কি দিয়া আছে জানা, বর্গক্ষেত্রকার ছবি দিয়া আছে। এই ছবিখন চালে তোমালকে কত কেনেকুয়া বহতি করে সেইটো জানিব পারিবা। আসুন আমি এতিয়া নগরীয়া বহতির বিষয়ে কিছু কথা জানিম। নগরীয়া বহতি পৌর বহতি বলিও কোয়া হয়। পৌর শব্দর অর্থ হল নগর। শিক্ষায় মানুষের বুদ্ধিবৃত্তি আর শক্তি সামর্থ্যর উৎকর্ষ সাধন করে। নগরবাসী লোকর বাবে ব্যাপার বাণিজ্য, শিল্প উদ্যোগ, শিক্ষানুষ্ঠান, অফিস কাছারির চাকরি আদি প্রধান বৃত্তি হয়ে পড়ে। এইদরে নগরবাসী সকল প্রধানক দ্বিতীয়, তৃতীয় আর চতুর্থ বৃত্তির লোক হয়ে পড়ে। আসুন কাষর এই বাকসটোত কি আছে আমি চাও। পৃথিবীর বহুত নগর শহর নদীর পারতে অবস্থিত। অসমর ব্রহ্মপুত্র নদীর পারত আছে ডিব্রুগড়, তেজপুর, গুয়াহাটী আর ধুবুরী। গঙ্গা নদীর পারত আছে পাটনা, বেনারস আদি শহর সমূহ অবস্থিত। সিন্ধু নদীর পারত আছে করাচি, হায়দরাবাদ। নীল নদীর পারত আছে কাইরো, হুয়াংহোর পারত, বেইজিং, মিসিসিপির পারত সেন্ট লুইস, তেমস নদীর পারত লন্ডন, টাইগ্রিস নদীর পারত বাগদাদ আদি নগর অবস্থিত। গ্রাম্য আর নগরীয় বসতির বৈশিষ্ট্য। সকলো জনজাতিরে কিছুমান সুকীয়া বৈশিষ্ট্য থাকে। সেইবোৰৰ ভিতৰত বাসিন্দাসকলৰ বৃত্তি, ঘৰবাৰীৰ আকাৰ প্ৰকাৰ, ভূমিৰ ব্যৱহাৰ, বাট পথ, অনুষ্ঠান প্ৰতিষ্ঠান, শিল্প উদ্যোগ, যোগাযোগ ব্যৱস্থা আদিয়েই প্ৰধান। বসতিৰ বৈশিষ্ট্যৰ ক্ষেত্ৰত গাঁও আৰু নগৰৰ মাজত যথেষ্ট প্ৰভেদ দেখা যায়। আহাচোন আমি এই কাষৰ বাকচটোত বৃত্তিৰ বিষয়ে কেইটামান দিছে। বৃত্তি এনেকৈ ভাগ ভাগ কৰিছে, প্ৰাথমিক বৃত্তি, দ্বিতীয় বৃত্তি, তৃতীয় বৃত্তি, চতুৰ্থ বৃত্তি। প্ৰাথমিক বৃত্তিৰ ভিতৰত কি কি পৰে জানা? কৃষি, পশুপালন, মাছ ধৰা, চিকাৰ, খনিজ সম্পদ আহৰণ আদি। দ্বিতীয় বৃত্তিত কি পৰে? কল কাৰখানাৰ কাম কাজ, ঘৰুৱা শিল্পকর্ম আদি। আর তৃতীয় বৃত্তিটো কি আছে? ওকালতি, বেংক সেৱা,
শিক্ষকতা, গীত গোৱা, হিচাপ ৰখা আদি। আৰু চতুৰ্থ বৃত্তিত হৈছে ব্যৱস্থাপনা, পৰিচালনা, গৱেষণা, উদ্যোক্তা আদি। ইয়াতে গাঁৱলীয়া বসতিৰ বৈশিষ্ট্য আৰু নগৰীয়া বসতিৰ বৈশিষ্ট্য দিয়া আছে। আহচোন চাওঁ, আমি প্ৰথমতে গাঁৱলীয়া বসতিৰ বৈশিষ্ট্যৰ বিষয়ে পঢ়ো আহা। এক নম্বৰ হৈছে বাসিন্দাসকলৰ বৃত্তি মূলতঃ কৃষি। দুই নম্বৰ, বসতি পাতল আৰু বিস্তৃত। তিনি নম্বৰ, ঘৰ বাৰীৰ আহৰি প্ৰধানকৈ থলুৱা আৰু পৰম্পৰাগত। চাৰি নম্বৰ হৈছে যাতায়াত ব্যৱস্থা সাধাৰণতে সুচল নহয়। পাঁচ নম্বৰ, যান বাহনৰ সংখ্যা কম। ছয় নম্বৰ, অনুষ্ঠান প্ৰতিষ্ঠানৰ সংখ্যা কম। সাত নম্বৰ, ব্যৱসায় বাণিজ্যৰ সুবিধা কম। এতিয়া নগৰীয়া বসতিৰ বৈশিষ্ট্য চাওঁ আহচোন। এক নম্বৰ হৈছে বাসিন্দাসকলৰ বৃত্তি মূলতঃ ব্যৱসায় বাণিজ্য, উদ্যোগ, কাৰ্যালয়, চাকৰি আদি। দুই নম্বৰ, বসতি ঘন আৰু স্তূপীকৃত। তিনি নম্বৰ, ঘৰ বাৰীৰ আহৰি আধুনিক, ঔষ অট্টালিকাৰ প্ৰাধান্য বেছি। চাৰি নম্বৰ, যাতায়াত ব্যৱস্থা সুচল। পাঁচ নম্বৰ, যান বাহনৰ সংখ্যা অধিক আৰু বাহিৰৰ লগত সংযোগৰ সুবিধা যথেষ্ট। ছয় নম্বৰ, অনুষ্ঠান প্ৰতিষ্ঠানৰ সংখ্যা বেছি। সাত নম্বৰ হৈছে ব্যৱসায় বাণিজ্যৰ সুবিধাও বেছি। আমেৰিকা যুক্তৰাষ্ট্ৰ, কানাডা আদি উন্নত দেশবোৰৰ শতকৰা 70 জনেই নগৰীয়া লোক। ভাৰতত শতকৰা প্ৰায় 30 জন লোকহে নগৰত বাস কৰে আৰু বাকী শতকৰা 70 জনেই গাঁৱত বাস কৰে। গ্ৰাম্য আৰু নগৰীয়া বসতিৰ মাজত সম্পৰ্ক। গ্ৰাম্য আৰু নগৰীয়া বসতিৰ মাজত বহুতো পাৰ্থক্য আছে যদিও গাঁও আৰু নগৰৰ মানুহৰ মাজত এৰাব নোৱাৰা সম্পৰ্ক আছে। গাঁৱৰ পৰাই কালক্ৰমত নগৰৰ উৎপত্তি হয়, কিন্তু এই কথাটো সকলো ক্ষেত্ৰত প্ৰযোজ্য নহ'বও পাৰে। এনে কিছুমান নগৰ আছে যিবোৰক পৰিকল্পিতভাৱে পোনপটীয়াকৈ নগৰ হিচাপে গঢ়ি তোলা হৈছে। সাধাৰণতে বেপাৰ বাণিজ্যই গাঁও আৰু নগৰৰ মাজত সম্পৰ্ক বৰ্তাই ৰাখে। তাৰোপৰি সেৱামূলক কাৰ্যয়ো এই সম্পৰ্ক গাঢ় কৰি তোলে। গাঁওবাসীয়ে তেওঁলোকৰ উৎপাদিত কৃষিজাত সামগ্ৰী নগৰক যোগান ধৰে আৰু নগৰেও ঔদ্যোগিক দ্ৰব্য আৰু অন্যান্য সেৱা গাঁৱলৈ আগবঢ়ায়। বেংক, ডাক, বীমা, শিক্ষা দীক্ষা আদি সেৱাৰ যোগেদি গাঁও আৰু নগৰৰ মাজত এক নিবিড় সম্পৰ্ক স্থাপন কৰা হয়। ইয়াতে এখন তালিকা দিয়া আছে, ইয়াতে শ্ৰম আৰু নগৰীয়া জনসংখ্যাৰ পৰিমাণ দিয়া আছে। চাওঁচোন, 1800 চনত আছিল 3%, 1850 চনত আছে 6%, 1900 চনত আছে 14%, 1950 চনত আছে 30%, 2001 চনত আছে 48%, 2010 চনত আছে 50.5%। বিশ্বৰ নগৰীয়া জনসংখ্যাৰ বৃদ্ধিৰ স্বৰূপ এই তালিকাখন তোমালোকে পঢ়ি ল'বা। উচ্চভূমি আৰু নিম্নভূমিৰ বসতি। আহাচোন, উচ্চভূমি আৰু নিম্নভূমিৰ বসতিৰ বিষয়ে আমি কিছু কথা জানি লওঁ। উচ্চভূমিত জনবসতি পাতল আৰু নিম্নভূমিত ঘন। অৰুণাচল প্ৰদেশ, মিজোৰাম, ছিকিম, হিমাচল প্ৰদেশ, জম্মু আৰু কাশ্মীৰৰ ভূ প্ৰকৃতি পৰ্বত পাহাৰ উপত্যকাৰে ভৰা আৰু ওখৰা মোখৰা হোৱাৰ বাবে তাত জনবসতি পাতল হোৱা দেখা যায়। অসমৰ কাৰ্বি আংলং আৰু ডিমা হাছাও জিলা দুখন উচ্চভূমিত গঠিত হোৱাৰ বাবে সেইবোৰত জনবসতি পাতল। আনহাতে নিম্নভূমি বা সমতল অঞ্চলত যাতায়াত, পৰিবহণৰ, খেতি বাতিৰ, বাণিজ্যিক আদিকে ধৰি সুবিধা থকাৰ বাবে সেইবোৰত জনবসতি ঘন।
আমাৰ অসম প্ৰাকৃতিক অৱয়ৰ ফালৰ পৰা এখন অতি বৈচিত্ৰপূৰ্ণ ৰাজ্য। ই পৰ্বত, পাহাৰ, মালভূমি, সমভূমি, নদী উপত্যকা, চৰচাপৰি আদি বিভিন্ন প্ৰাকৃতিক অৱয়েৰে গঠিত। অসমত বৰ্তমানে 25,590খন গাঁও আছে। ইয়াৰ বেছিভাগ গাঁৱেই নিম্নভূমি অৰ্থাৎ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ সমতল ভাগত অৱস্থিত। আনহাতে অসমৰ পাহাৰীয়া জিলা দুখনত অৰ্থাৎ কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাতো বহুতো গাঁও আছে। সমভূমি, মালভূমি, পাহাৰ য'তেই অৱস্থিত নহওক কিয় প্ৰতিখন গাঁৱৰে বৈশিষ্ট্য নিৰূপণ কৰে তাৰ প্ৰাকৃতিক পৰিৱেশে। অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ সমতল অঞ্চলত বসতি কৰা লোকসকলৰ জীৱিকাৰ উপায় কি হ'ল? কৃষি। ইয়াৰ প্ৰধান শস্য ধান যদিও মৰাপাট সৰিয়হ, কুঁহিয়াৰ, তিল আদি নানা ধৰণৰ পাচলিৰ খেতিও তেওঁলোকে কৰে। নিম্নভূমি অঞ্চলত ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীয়ে সৃষ্টি কৰা বানপানীৰ ফলত ইয়াৰ শস্য প্ৰায়ে নষ্ট হোৱা দেখা যায়। সেয়েহে এতিয়া অসমৰ নিম্নভূমিৰ ঠাই ঠাই মানুহে কি কয়, খৰালি কালত বড়ো ধান ইৰি ধানৰ খেতি কৰিবলৈ লৈছে। আনহাতে উচ্চভূমিৰ খেতিত কিছু ক্ষেত্ৰত বেলেগ। উচ্চভূমিত বসতি কৰা মানুহে খেতিৰ বাবে ঠাই সলনি কৰে। এনে অঞ্চলত ধান, মাকৈ, তিল, আলু, কচু আদি নানা ধৰণৰ শাক পাচলি খেতি কৰা হয়। উচ্চভূমিৰ কৃষিৰ ক্ষেত্ৰত আন এক মন কৰিবলগীয়া কথা যে খৰালি কালত পানীৰ অভাৱত এনে ঠাইত উৎপাদন যথেষ্ট কম হয়। গৃহ নিৰ্মাণৰ ক্ষেত্ৰত উচ্চভূমি আৰু নিম্নভূমিৰ বসতিৰ মাজত প্ৰভেদ দেখা যায়। উচ্চভূমিৰ মানুহে সাধাৰণতে কি কৰে, পাহাৰৰ ঢালত চাংঘৰ নিৰ্মাণ কৰে। তোমালোকে চাংঘৰ দেখিছানে? ইয়াৰ লোকসকলে ঘৰবোৰ কাঠ, বাঁহ, খেৰ আদিৰে সাজি লয়। এওঁলোকৰ বেছিভাগেই গাহৰি, হাঁহ, কুকুৰা আদি পোহে। আনহাতে নিম্নভূমিৰ বানপীড়িত অঞ্চলৰ কিছুসংখ্যক লোকে পোহনীয়া জন্তু, খাদ্য আৰু অন্যান্য লাগতিয়াল সা সামগ্ৰী আৰু নিজৰ সুৰক্ষাৰ বাবে চাংঘৰ সাজি লয়। নৈৰ প্লাৱনভূমিত বসতি কৰা লোকসকলেও ওখ ভেটি নিৰ্মাণ কৰি ঘৰ বাৰী সাজে। মনত ৰাখিবলগীয়া কথা, আমি পঢ়ি অহা ওপৰৰ এই পাঠটিৰ মূল কথাখিনি ইয়াতে দিয়া আছে, মন কৰিব দেই। বসতি মানে হ'ল মানুহে কোনো এক অঞ্চলত স্থায়ীভাৱে বসবাস কৰা কাৰ্য। বসতি প্ৰধানকৈ কেই প্ৰকাৰৰ জানানে? দুই প্ৰকাৰৰ। কি? গ্ৰাম্য বসতি আৰু পৌৰ বসতি। সাধাৰণতে নদ নদী, হ্ৰদ, নিজৰা, জান জুৰি, দাঁতিত গ্ৰাম্য বসতি গঢ়ি উঠে। গ্ৰাম্য বসতি মূলত দুই প্ৰকাৰৰ। কি জানানে? পাতল বসতি আৰু কেন্দ্ৰীভূত বসতি। গ্ৰাম্য বসতিত মানুহৰ জীৱিকাৰ প্ৰধান উপায় হ'ল প্ৰাথমিক বৃত্তি। নগৰীয়া বসতিৰ মানুহৰ জীৱিকাৰ প্ৰধান উপায় হ'ল বাণিজ্য, উদ্যোগ, চাকৰি আদি। নগৰীয়া বসতিত জনসংখ্যাৰ ঘনত্ব গাঁৱলীয়া বসতিৰ জনসংখ্যাৰ ঘনত্বতকৈ অধিক। গাঁৱলীয়া বসতি আৰু নগৰীয়া বসতিৰ লোকসকলক পৰস্পৰ নিৰ্ভৰশীল। নিম্নভূমিত যাতায়াত, খেতি বাতি, বাণিজ্য আদিকে ধৰি বিভিন্ন ধৰণৰ সুবিধা থকা বাবে জনবসতি ঘন আৰু উচ্চভূমিত সুবিধাসমূহ তুলনামূলকভাৱে কম হোৱাৰ বাবে জনবসতি পাতল হোৱা দেখা যায়। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।